আপুনি চাই আছে নির্বাচন এক্সপ্রেস, মই জয়ন্ত মাধব গোস্বামী। ৰাজ্যৰ চাৰি সমষ্টিত তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। আজি ধুবুৰীত কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু এ আই ডি এফৰ প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ। তৃতীয় পৰ্যায়ত আকৰ্ষণীয় হৈ পৰিছে ধুবুৰী সমষ্টিৰ নিৰ্বাচনী যুঁজ। ইফালে বৰপেটাত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ তীব্ৰ গৰমকো আওকাণ কৰি উলিয়াইছে বিশাল ৰেলী। কোকৰাঝাৰতো তুংগত উঠিছে প্ৰচাৰ অভিযান। ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ প্ৰচাৰত নামিছে প্ৰমোদ বড়োৱে। গুৱাহাটীতো নিৰ্বাচনী প্ৰচাৰৰ গৰম বতাহ। কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ আৰু বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে নগৰে নগৰে চলাইছে প্ৰচাৰ। 7 মে'ত ৰাজ্যৰ চাৰিটা সমষ্টিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটযুদ্ধ। ধুবুৰী, কোকৰাঝাৰ, বৰপেটা, গুৱাহাটী এই চাৰিওটা সমষ্টিৰ ৰথী মহাৰথীসকলে এতিয়া জোৰদাৰ প্ৰচাৰ অভিযানত নামি পৰিছে। ধুবুৰীৰ পৰা আমাৰ সাংবাদিক জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো। জ্যোতিময়, ক্ৰমাৎ আকৰ্ষণীয় আৰু গৰম হৈছে ধুবুৰীৰ ৰাজনৈতিক বতাহ। এফালে বদৰুদ্দিন আজমলৰ দুৰ্গ আৰু সেই দুৰ্গত এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে বিশেষভাৱে শক্তি প্ৰদৰ্শনৰ চেষ্টা চলাইছে। বৰ্তমান কেনেকুৱা পৰিৱেশ এই মুহূৰ্তত ধুবুৰীত? নিশ্চয়কৈ জয়ন্ত চাহ, ধুবুৰীত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ সমাপ্ত হোৱাৰ লগে লগে কিন্তু দেখা গৈছে উজনি নামনি সকলো ফালৰ পৰা নেতা বৰ্তমানে ধুবুৰীত আহিছে বিভিন্ন ৰাজনৈতিক দলৰ, আৰু ধুবুৰীত নিৰ্বাচনী প্ৰচাৰ বৰ্তমানে তুংগত উঠিছে বুলি এই মুহূৰ্তত কব লাগিব। যদিও ৰাতিপুৱাৰ ভাগত তেনেকুৱা প্ৰচাৰ অভিযান নাছিল, কিন্তু আজি দিনৰ 2 বজাৰ পিছত ধুবুৰী আয়নগাঁও অঞ্চলত অগ্ৰ প্ৰাৰ্থী জাবেদ হিচাপে এখন ডাঙৰ নিৰ্বাচনী প্ৰচাৰ আছে। তাৰ লগে লগে ধুবুৰী হাজাৰীগাঁৱত 6 বজাত অখিল গগৈ, ৰাইজৰ দলৰ অখিল গগৈ ৰকিবুল হুছেইনৰ সমৰ্থনত তেওঁ আহিব। ইয়াত তেওঁ এখন বিশাল জনসভাত অংশগ্ৰহণ কৰিব। ইয়াৰ উপৰিও ইতিমধ্যে আমি জানিব পাৰিছো যে টুমনি অঞ্চলত চালচালমাৰা দক্ষিণ চালমাৰা অঞ্চলৰ মানখাছৰ সমষ্টিৰ অন্তৰ্গত টুমনি চাইকৰা অঞ্চলত আজি ৰকিবুল হুছেইনে প্ৰচাৰ অভিযান চলাই আছে। হেলিকপ্টাৰ যোগে আহিব আৰু তাতে প্ৰচাৰ অভিযান চলাই আছে। আৰু এই সমগ্ৰ কথা এটা কথা স্পষ্ট হৈ পৰিছে, বৰ্তমানে কিন্তু ধুবুৰী নিৰ্বাচনী যুঁজখন যথেষ্ট শক্তিশালী হৈ পৰিছে। আৰু কাইলৈৰ কথা যদি আমি ক'বলৈ যাওঁ, 26 তাৰিখে যি সময়ত দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ চলি থাকিব, সেই সময়তে কিন্তু দেখা যাব ধুবুৰী লোকসভা আৰু ইয়াৰ পাশৱৰ্তী অঞ্চলত বিভিন্ন ৰাজনৈতিক দলৰ ডাঙৰ ডাঙৰ সভাপতি আছে। কালি যদি আমি ক'বলৈ যাওঁ, বদৰুদ্দিন আজমলত আজমলৰ আগমনী বতৰ হাতত এখন হেলিকপ্টাৰ যোগে আহিব, তেওঁ 2 বজাত এখন সভা আছে। ইয়াৰ উপৰিও ধুবুৰী আৰু গুৱাহাটী লোকসভা সংলগ্ন এটা অঞ্চল আগিয়া, গোৱালপাৰা আগিয়াত কালি মুখ্যমন্ত্ৰীয়ে এখন সভা থকাৰ কথা আছে। এই গোটেই কথাটো এটা স্পষ্ট হৈ পৰিছে, বৰ্তমানে কিন্তু সকলো ৰাজনৈতিক দলৰ চকু নামনিৰ এই 4টা ছিট, গুৱাহাটী, ধুবুৰী, বৰপেটা, কোকৰাঝাৰ, আৰু বৰ্তমানে কিন্তু দেখা গৈছে নিৰ্বাচনী তুংগত উঠিছে, প্ৰচাৰ তুংগত উঠিছে। কিন্তু জয়ন্ত, এটা কথা, নিৰ্বাচনী প্ৰচাৰ তুংগত উঠাৰ লগে লগে কিন্তু নিৰ্বাচনী যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াও কিন্তু জোৰদাৰ গতিত চলিছে। আমাৰ পিছফালে যদি আপুনি দেখা পাইছে, ফ্লাইং স্কোৱাৰ্ডৰ যি আচলতে তালাচী, এই ফ্লাইং স্কোৱাৰ্ডৰ তালাচী কিন্তু যথেষ্ট সক্ৰিয়ভাৱে বৰ্তমানে ধুবুৰী প্ৰায় এখন অঞ্চলত চলি আছে। টকা পইচা, ধনৰ সুৰা ইত্যাদি লেনদেন কেনেদৰে কি চলি আছে তাৰ ইতিমধ্যে আমি এটা হাতত তথ্য পাইছো। যেনে বৰ্তমানে আমাৰ হাতত পোৱা তথ্য মতে কেৱল মাত্ৰ ধুবুৰী এইখিনি অঞ্চলৰ ভিতৰতে এতিয়ালৈকে 27 লাখ টকা ফ্লাইং স্কোৱাৰ্ডে জব্দ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ বাবে প্ৰায় 10,000 লিটাৰ সুৰা আৰু 4টাকে মহাৰাষ্ট্ৰ ইতিমধ্যে ফ্লাইং স্কোৱাডে জব্দ কৰিছে, কেৱলমাত্ৰ ধুবুৰী লোকসভাৰ এই সংলগ্ন অঞ্চলসমূহত। আৰু বৰ্তমানে কিন্তু দেখা গৈছে নিৰ্বাচন যিহেতু আসন্ন, ফ্লাইং স্কোৱাডে তেওঁলোকৰ তৎপৰতা বৃদ্ধি কৰিছে, বিভিন্ন ঠাইত নাকা চেকিং ইতিমধ্যে চলি আছে। জয়ন্ত, কেনেকুৱা আচলতে বতাহজাক কেনেদৰে বলা পৰিলক্ষিত হৈছে? আপুনি ইতিমধ্যে জনাইছে যে বদৰুদ্দিন আজমল আৰু ৰকিবুল হুছেইন দুয়োগৰাকী নেতাৰ মাজত শেহতীয়াকৈ বাকযুদ্ধ তুংগত উঠিছে। এজনে যদি আনজনক বুঢ়া বাঘ কৈছে, আনজনে আকৌ আনজনক ছাগলী কৈছে। গতিকে বুঢ়া বাঘ আৰু ছাগলীৰ এই যুঁজখন কি গতিত আগবাঢ়িছে এইবাৰ? নিশ্চয়কৈ জয়ন্ত, বুঢ়া বাঘ আৰু ছাগলীৰ সেই প্ৰসংগ নিৰ্বাচনী যুঁজখন আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হৈছিল, কিন্তু বৰ্তমানে দেখা গৈছে দুয়োটা ৰাজনৈতিক দলে, কংগ্ৰেছ আৰু দুয়োটা ৰাজনৈতিক দলে কিন্তু তেওঁলোকৰ প্ৰচাৰ অভিযান তুংগত চলিছে। আৰু নিৰ্বাচনী বতাহ যদি আমি ক'বলৈ যাওঁ, বদৰুদ্দিন আজমল যিহেতু 3 বাৰকৈ সাংসদ হৈ আছে এই অঞ্চলত, তেওঁ যথেষ্ট এণ্টি ইনকামবেঞ্চি আছে। আৰু এণ্টি ইনকামবেঞ্চি কেৱলমাত্ৰ ৰকিবুল হুছেইনে নহয়, সেই এণ্টি ইনকামবেঞ্চিক কেছ কৰিবলৈ কিন্তু অগ্ৰ প্ৰাৰ্থীও কিন্তু উঠি পৰি লাগিছে। এক কথাত ক'বলৈ গ'লে এই মুহূৰ্তত যদি আমি ক'ব বিচাৰোঁ ধুবুৰী লোকসভা নিৰ্বাচনৰ যি দৃশ্যপট বা ইয়াৰ বতাহ, আপুনি যেনেকৈ সুধিছে, ইয়াত কিন্তু এখন ত্ৰিকোণীয় বতাহ এইমাত্ৰ দেখা গৈছে, য'ত কিন্তু অগ্ৰপ যথেষ্ট শক্তিশালী ৰূপত
আগবাড়ি আহিছে আৰু মূল লক্ষ্য যে চৰাঞ্চলৰ ভোটাৰ ধুবুৰী এটা বিস্তীৰ্ণ চৰাঞ্চল আছে সেই চৰাঞ্চলৰ ভোটাৰ কাক ভোট দিব তাৰ ওপৰত কিন্তু ভাগ্য নিৰ্ণয় কৰিব সকলো প্ৰাৰ্থীৰে কিন্তু মূল কথাটো এইটোৱেই চৰাঞ্চলৰ ভোটাক ভোটাৰক নিজৰ ফালে আকৃষ্ট কৰিবলৈ ইতিমধ্যে কিন্তু দুয়োটা ৰাজনৈতিক দলে কংগ্ৰেছ এ ডি এফ অগপতিনে এটা ৰাজনৈতিক দলে তেওঁলোকৰ কিন্তু নিজৰ নিজৰ প্ৰচাৰ তাৰ সমান্তৰালকৈ এটা এটা কিন্তু বিতৰ্ক চলি আছিল যে ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ যথেষ্টখিনি ক্ষোভ অসন্তুষ্টি কংগ্ৰেছৰ ভিতৰ চৰাত দেখিবলৈ পোৱা হৈছিল আৰু শেহতীয়াকৈ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদেও ৰকিবুল হুছেইনৰ বিৰুদ্ধে প্ৰচাৰত নমা পৰিলক্ষিত হৈছে ধুবুৰীত। নিশ্চয়কৈ জয়ন্ত, আপুনি শ্বেৰমানুল্লাহ আহমেদৰ কথা যদি ক'বলৈ যায় বৰদোৱাটো নাজমলে এ আই ডি এফ বৰদোৱাজনে যিদিনা তেওঁ নমিনেশ্যন মনোনয়ন জমা দিছিলে সেইদিনা শ্বেৰমান আলী তেওঁ সমৰ্থন আহি ধুবুৰীত থিয় হৈছিল, মনোনয়ন জমা দিয়া সময়ত তেওঁ আছিল আৰু তেওঁ মুকলিকৈ ৰকিবুল হুছেইনৰ বিৰোধিতা কৰি গৈছে আৰু ৰকিবুল হুছেইন প্ৰাৰ্থী পোৱাৰ পিছৰ পৰা কিন্তু কংগ্ৰেছৰ যিটো তৃণমূল পৰ্যায়ত বুলি আমি ক'ব বিচাৰোঁ, জিলা পৰিষদ পৰ্যায়ত, পঞ্চায়ত পৰ্যায়ত ইত্যাদি পৰ্যায়ৰ পৰা বিভিন্ন কংগ্ৰেছ নেতা ইতিমধ্যে তেওঁলোকে আচলতে একেটা কংগ্ৰেছ দল ত্যাগ কৰি পেলাই বিভিন্ন দলত ৰাজনৈতিক দলত তেওঁ যোগদান কৰিছে আৰু এই সমগ্ৰ কথালৈ ৰকিবুল হুছেইনক আমি প্ৰশ্ন কৰিছিলো যে আপোনাৰ প্ৰাৰ্থী হোৱাৰ পিছৰ পৰা দেখা গৈছে যে কংগ্ৰেছৰ সহনীয়া কথা ক'বলৈ গ'লে ধুবুৰীত এটা বিচ্ছিন্ন অঞ্চলত দেখা গৈছে, আপুনি এই সমগ্ৰ বিষয়ত কি ক'ব? তেওঁ এটা কথা কৈছিল যে এই কাৰণতে বোলে ধুবুৰীত কংগ্ৰেছ ইমান জিকিব পৰা নাছিল কাৰণ এইসমূহ লোক দলত থাকি পেলাই আছিলে, লগত থাকি পেলাই বুকুত কামোৰে, এনেধৰণৰ এটা প্ৰসংগ তেওঁ উলিয়াইছিল আৰু এইবাৰ যিহেতু তেওঁলোকে ওলাই গৈছে তেওঁলোকৰ সুবিধা হৈছে কংগ্ৰেছে আৰু কংগ্ৰেছে এইবাৰ যথেষ্ট আত্মবিশ্বাসী, তেওঁলোকে কংগ্ৰেছ প্ৰাৰ্থীয়ে যথেষ্ট আত্মবিশ্বাসী দেখা গৈছে যে তেওঁলোকে এইবাৰ বৰদোৱাজী ৰাজমলক পৰাজিত কৰিব পাৰিব কাৰণ বিগত বিশ বছৰৰ নিৰ্বাচনী ইতিহাস যদি আমি ক'বলৈ যাওঁ 2006 চনৰ দক্ষিণ হালমাৰা বিধানসভা নিৰ্বাচনৰ পৰা বৰদোৱাজীৰ জয়যাত্ৰা অব্যাহত ৰাখিছে, প্ৰথমতে তেওঁ বিধায়ক আছিল, তাৰপিছত 2009 চনৰ পৰা একেৰাহে তেওঁ তিনিবাৰকৈ লোকসভাৰ সাংসদ হৈছে আৰু এই এই অঞ্চলত যথেষ্ট এটা তেওঁ এক কথাত ক'বলৈ গ'লে গণভিত্তি আছে আৰু তেওঁ যথেষ্ট এটা সাংগঠনিকভাৱে যথেষ্ট শক্তিশালী এ আই ডি এফ আৰু সেই শক্তিশালী এ আই ডি এফ ইয়াৰ পৰা উৎখাত কৰিবলৈ হ'লে কিন্তু আন দলৰ যে অগপৰ হওক বা কংগ্ৰেছ হওক আন দলে কিন্তু যথেষ্ট কষ্ট কৰিব লাগিব আৰু এই মুহূৰ্তে কিন্তু দেখা গৈছে গতিকে সেই দিশৰ পৰা এইবাৰ যথেষ্ট আকৰ্ষণীয় হৈছে ধুবুৰী সমষ্টিও আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে ধুবুৰীৰ কথা আশা কৰাই নাই, তেওঁ বাৰে বাৰে স্পষ্ট কৰি আহিছে। তাৰ মাজতে মিত্ৰজোঁটৰ এন ডি এৰ প্ৰাৰ্থী জাভেদ ইছলামেও ধাৰাবাহিক প্ৰচাৰ চলাই গৈছে, বিভিন্ন ধৰণৰ জনসভা সম্বোধন কৰি গৈছে আৰু ইয়াকে লৈ যথেষ্ট আকৰ্ষণীয় যুঁজ। আমাৰ সাংবাদিকে গ্ৰাউণ্ড ৰিপৰ্ট আগবঢ়াইছে যে ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব ধুবুৰীত। জ্যোতিময়, ধন্যবাদ। নির্বাচনী যুঁজ ক্রমাৎ তীব্রতর হয়ে উঠিছে সমগ্র দেশত। সমগ্র দেশতে এতিয়া নির্বাচনী বতাহে কোবাই গৈছে। উত্তর প্রদেশের আমেথি সমষ্টির পৰা কংগ্রেসের প্রার্থী কোন হব তাক লৈ চলি আছে ব্যাপক জল্পনা কল্পনা চর্চা। গান্ধী পরিয়ালের দুর্গ খ্যাত আমেথিত কংগ্রেসের রাহুল গান্ধীয়ে প্রতিদ্বন্দ্বিতা করার সম্ভাবনা আছে। একদরে রায়বেরেলি সমষ্টির পৰা প্রিয়ঙ্কা গান্ধীয়ে প্রতিদ্বন্দ্বিতা আগবঢ়ার সম্ভাবনা। আমেথি সমষ্টির বর্তমানের সাংসদ হিসাবে আছে বিজেপির স্মৃতি ইরানী। ইতিমধ্যে কেরালার ওয়াইনাথ সমষ্টির পৰা প্রতিদ্বন্দ্বিতা আগবঢ়ায় রাহুল গান্ধীয়ে আৰু ওয়াইনাথ সমষ্টিত কাইলৈ অর্থাৎ 26 এপ্রিলত অনুষ্ঠিত হব নির্বাচন। ইয়াৰ বিপৰীতে রাহুল গান্ধীয়ে এইবার দুটাকৈ সমষ্টিৰ পৰা নির্বাচন খেলার সম্ভাবনা আছে। যদিহে সেয়া হয় তেনেহলে রাহুল গান্ধীয়ে এইবেলিও আমেথিৰ পৰা প্রতিদ্বন্দ্বিতা করার সম্ভাবনা পূৰা মাত্রায় আছে। দুবাৰকৈ আমেথিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা ৰাহুল গান্ধীয়ে তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে। ইফালে ৰায়বেৰেলী সমষ্টিত এইবাৰ গান্ধী পৰিয়ালৰ জোঁৱাই ৰবাৰ্ট ভদ্ৰায়ো নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে। বৰ্তমান ছোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰি আছে যদিও ইতিমধ্যে ৰাজ্যসভালৈ নিৰ্বাচিত হৈ গৈছে ছোনিয়া গান্ধী। উল্লেখযোগ্য যে অহা 20 মেত পঞ্চম পৰ্যায়ত আমেথি আৰু ৰায়বেৰেলীত অনুষ্ঠিত হ'ব নিৰ্বাচন। তৃতীয় পর্যায়ের নির্বাচনী প্রচার অভিযানত নামিছে প্রধানমন্ত্রী নরেন্দ্র মোদী। আজি উত্তর প্রদেশের আগ্রা, বেরেলি আর শাহজাহানপুর প্রধানমন্ত্রীর মারাথন প্রচার। কংগ্রেস আর বিরোধী দলক ধারাসার সমালোচনা করে প্রধানমন্ত্রীর উদাত্ত ভাষণ। ভাষণত প্রাক্তন প্রধানমন্ত্রী প্রয়াত রাজীব গান্ধীকো আক্রমণের লক্ষ্য করে ললে মোদিয়ে। উল্লেখযোগ্য যে প্রতিটি নির্বাচনতে কেন্দ্র সরকার গঠনের ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা গ্রহণ করে আহিছে উত্তর প্রদেশে। সেয়ে উত্তর প্রদেশের প্রধানমন্ত্রীকে ধরে বিজেপির জ্যেষ্ঠ নেতাসকলে উপর্যুপরি প্রচার অভিযান চলাই গৈছে। মোরেনা নে মন বনা লিয়া হ্যাঁ ফির একবার সাথিয়ো एमपी के लोग जानते हैं कि समस्या से
एक बार पीछा छूट जाए तो फिर उस समस्या से दूर ही रहना चाहिए। कांग्रेस पार्टी ऐसी ही विकास विरोधी एक बहुत बड़ी समस्या है। चंबल के लोग कांग्रेस का वो दौर कैसे भूल सकते हैं। कांग्रेस ने चंबल की पहचान खराब कानून व्यवस्था ऐसे क्षेत्र के तौर पर बना दी थी। उस दौर में कांग्रेस ने एमपी को देश के बीमारू राज्यों की लाइन में खड़ा कर दिया था। भाइयों और बहनों, भाजपा की सरकार ने कांग्रेस के बनाए गड्ढों को भरने के बाद एमपी और चंबल को नई पहचान दिलाई है, गौरवपूर्ण पहचान दिलाई है। भाजपा सरकार में चंबल, कालीसिंध, पार्वती लिंक परियोजना से सिंचाई की समस्या दूर होगी, पानी की समस्या को दूर करने के लिए हम मुंजरी बांध जैसे प्रोजेक्ट पर काम कर रहे हैं। करीब 2500 करोड़ रुपए की लागत से बना ग्वालियर श्योपुर रेलवे ट्रैक हो, आधुनिक इंफ्रास्ट्रक्चर के ऐसे अनेक काम इस क्षेत्र की तस्वीर बदल रहे हैं। यहां लेदर पार्क भी विकसित किया जा रहा है। हमारे साथी ज्योतिरादित्य सिंधिया जी की देखरेख में ब्रांड ग्वालियर को भी मजबूत किया गया है। भाजपा सरकार में हुए विकास को भिंड, मुरैना, ग्वालियर के वो लोग और ज्यादा अनुभव कर रहे हैं जिन्होंने कांग्रेस का वो काला दौर देखा है। 4 जून के बाद हमारे तेज तर्रार मुख्यमंत्री मोहन यादव जी के नेतृत्व में मध्य प्रदेश का विकास और स्पीड पकड़ने जा रहा है। निर्वाचन एक्सप्रेस समय से चमु वाणिज्यिक विरति ভাৰতৰ গৌৰৱ গোটেই বিশ্বতে ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল ভিন্ন সময়ত ইংলেণ্ডত প্ৰৱেশ কৰিছিল আৰু এতিয়া ইংলেণ্ড বদ্ধপৰিকৰ সেই অনুপ্ৰৱেশকাৰীখিনিক নিজ দেশলৈ লৈ যোৱাত এই সন্দৰ্ভত ব্ৰিটিছ প্ৰধানমন্ত্ৰীগৰাকীয়ে কি মন্তব্য কৰিছিল শুনোৱা হওক। No ifs, no buts. These flights are going to Rwanda. And most importantly, once the processing is complete, we will physically remove people. And to do that, I can confirm that we've put an airfield on standby, booked commercial charter planes for specific slots, and we have 500 highly trained individuals ready to escort illegal migrants all the way to Rwanda, with 300 more trained in the coming weeks.
উল্লেখযোগ্য যে ৰামান্দাৰ সেই অবৈধ অনুপ্ৰৱেশকাৰীক নিজ দেশলৈ পঠিয়াবলৈ এখন বিশেষ আইন প্ৰণয়ন কৰিবলগীয়া হৈছে সংসদৰ মজিয়াত আৰু সেই আইনখন প্ৰণয়ন কৰাৰ পিছত ৰামান্দাৰ সৈতে এখন চুক্তি কৰিছে ব্ৰিটেইনে আৰু সেই চুক্তি অনুসৰি ৰামান্দা সন্মত হৈছে সেই লোকসকলক গ্ৰহণ কৰিবলৈ আৰু ইয়াৰ বিনিময়ত ব্ৰিটিছ গৰমেণ্টে ৰামান্দাক প্ৰদান কৰিবলগীয়া হৈছে 240 মিলিয়ন পাউণ্ড ৰামান্দাই সেই ধন গ্ৰহণ কৰিহে নিজৰ লোকসকলক নিজ দেশত স্থান দিবলৈ সন্মত হৈছে বিগত সময়তো প্ৰাক্তন ব্ৰিটিছ প্ৰধানমন্ত্ৰী বৰিছ জনছনে সেই পদক্ষেপ গ্ৰহণ কৰিছিল তেওঁ এখন আইন প্ৰণয়ন কৰিবলৈ চেষ্টা কৰিছিল আৰু সেই আইনৰ যোগেদি সেই প্ৰব্ৰজনকাৰীসকলক নিজ দেশলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু ব্ৰিটিছ উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপ ডিব্ৰুগড়ত উপস্থিত কাৰাবন্দী অমৃতপাল সিঙৰ পৰিয়াল পুৱাই ডিব্ৰুগড়ত উপস্থিত হয় অমৃতপালৰ পিতৃ পত্নী আৰু কেইবাগৰাকীও আত্মীয় কাৰাগাৰত অমৃতপালক সাক্ষাৎ কৰিব পৰিয়ালৰ লোকে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা সন্দৰ্ভত কাৰাবন্দী অমৃতপালৰ সৈতে আলোচনা কৰিবলৈ পাঞ্জাৱৰ পৰা আহিছে পৰিয়ালবৰ্গ ডিব্ৰুগড়ৰ জেলৰ পৰাই নিৰ্বাচন খেলিব ৱাৰিছ পাঞ্জাৱ দে মুৰব্বী অমৃতপাল সিঙে খাদুৰ চাহেব সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব অমৃতপাল সিঙে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব 7 মেৰ পৰা 14 মেৰ ভিতৰত অমৃতপাল সিঙে দাখিল কৰিব মনোনয়ন ডিব্ৰুগড়ৰ পৰা আমাৰ সাংবাদিক জেছিম আহমেদৰ বিশেষ ৰিপৰ্ট আগবঢ়াইছো হয় এইখিনি সময় আটাইতকৈ ডাঙৰ খবৰ ভাৰতৰ ৰাজনীতিৰ কাৰণ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা খালিস্তানী সমৰ্থক অমৃতপাল সিঙে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ বাবে সাজু হৈছে আৰু এই কথা অমৃতপালৰ যিগৰাকী অধিবক্তা আছে ৰাজদেৱ সিং খালছা তেওঁ কালি স্পষ্ট কৰিছে কিন্তু এতিয়ালৈকে তেওঁলোকৰ পৰিয়ালৰ লোকে অমৃতপাল সিঙৰ পৰিয়ালৰ লোকে এতিয়ালৈকে এই কথা অৱশ্যে সদৰি কৰা নাই কিন্তু আজি পৰিয়ালৰ লোকৰ এটা দল আচলতে অমৃতপালৰ পিতৃ তৰসেন সিং তেওঁৰ খুৰাক সুখসেন সিং আৰু তেওঁৰ পত্নীসহ কেইজনমান ব্যক্তি আচলতে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ আহিছে আৰু তেওঁলোকে অমৃতপাল সিঙক সাক্ষাৎ কৰিব আৰু তাৰ পাছতে সমগ্ৰ তথ্য পোহৰলৈ আহিব অমৃতপাল সিঙে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবনে নাই যি তথ্য ওলাইছে যি বাতৰি খবৰ বিয়পি পৰিছে সেই খবৰ চৰ্চিত অৱস্থাত আছে সেই খবৰক লৈ আমাৰ লগত এগৰাকী জ্যেষ্ঠ সাংবাদিক আছে মই বৰ্তমান ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত আছোঁ আৰু তেওঁলোকে তথ্য সংগ্ৰহ কৰি আছে গোটেই প্ৰসংগটো অমৃতপাল সিঙে কাৰাবন্দী অৱস্থাত ডিব্ৰুগড়লৈ তেওঁক অনা হৈছিল বিভিন্ন বিষয়ত সাঙুৰ খাইছিলে তাৰ পাছতে এন এছ এৰ অধীনত গ্ৰেপ্তাৰ হোৱা এইগৰাকী খালিস্তানী সমৰ্থক নেতাই এতিয়া নিৰ্বাচন খেলাৰ মন মেলিছে কি ক'ব হয় যোৱাকালি এই ঘটনা পোহৰলৈ আহিছিল যিহেতু তেওঁৰ যিগৰাকী অধিবক্তা আৰু এগৰাকী প্ৰাক্তন সাংসদ তেওঁ নিজেই এই কথা সংবাদ মাধ্যমৰ আগত তেওঁ উল্লেখ কৰিছিল যে তেওঁ অমৃতপাল সিঙক যোৱাকালি লগ পাইছিল আৰু অমৃতপাল সিঙক তেওঁ অনুগ্ৰহ আহ্বান জনাইছিল ইলেকশ্যনত থিয় হ'বৰ বাবে আৰু সেইবাবে তেওঁ উল্লেখ কৰিছে যে অমৃতপাল সিঙে সন্মতি জনাইছে গতিকে তেওঁ অহাবাৰ এই যি বৰ্তমানৰ নিৰ্বাচন লোকসভাৰ নিৰ্বাচন তেওঁ পঞ্জাৱৰ যি খুৰ্দাৰ চাহিব খাদুৰ চাহিবৰ পৰা তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব গতিকে পৰিয়ালৰ লোকসকল এতিয়া ইয়াত আহি উপস্থিত হৈছে তেওঁৰ পিতৃ আছে তেওঁৰ খুৰাক আছে আৰু তেওঁৰ পত্নীও আহি উপস্থিত হৈছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত তাত তেওঁলোকে আজি কথা পাতিব অমৃতপাল সিঙৰ লগত আলোচনা কৰিব এই সম্পৰ্কে আৰু তেওঁলোকে কৈছে ইতিমধ্যে যে তেওঁলোকে কথা পতাৰ আলোচনা কৰাৰ পিছতহে তেওঁলোকে সংবাদ মাধ্যমক জনাব যে দৰাচলতে অমৃতপাল সিঙে সঁচাকৈ তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ব অথবা অন্য কোনো কথা আছে এই কথাৰ ভিতৰৰ কথা তেওঁলোকে অৱগত কৰিব এটা দীৰ্ঘদিনীয়া প্ৰায় এবছৰ পূৰ্ণ হৈছে এই কাৰাবাস খাটি থকা তাৰ পাছতো এইদৰে আচলতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগতে পূৰ্বতে এনেধৰণৰ ঘটনা আছে যদিও এন এছ এৰ অধীনত গ্ৰেপ্তাৰ হৈছিলে অমৃতপাল সিং সেই ক্ষেত্ৰত ৰাষ্ট্ৰৰ প্ৰতি এক আচৰিত ধৰণৰ ঘটনা বুলিয়েই ক'ব লাগিব তেনে ক্ষেত্ৰত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে হয় এনেধৰণৰ ঘটনা পূৰ্বেও হৈছে যদিও এন এছ এৰ অধীনত থকা কাৰাবন্দীৰ কথা আমি এই মুহূৰ্তত আমি গম পোৱা নাই কিন্তু বিভিন্ন সময়ত এনেধৰণে কাৰাবন্দী অৱস্থাত থকা লোকসকলে তেওঁলোকে ইলেকশ্যন খেলিছে নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু জিকিছেও বিজেপিয়ে প্ৰচাৰৰ নামত উলংঘন কৰিছে নিৰ্বাচনী বিধি মহিলাসকলক দিছে চৰকাৰী আঁচনি দিয়াৰ প্ৰলোভন বিজেপিক ভোট নিদিলে আঁচনি কৰ্তন কৰা আৰু ভাবুকি দিছে নিৰ্বাচনী সভাত নিৰ্বাচন আয়োগক লিখিত অভিযোগ গুৱাহাটী সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ আজি এক সংবাদমেলত বিজেপিৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰি মীৰা বৰঠাকুৰে কয় যে আচৰণ বিধি উলংঘা কৰা বিজেপিৰ বিৰুদ্ধে নিৰ্বাচন আয়োগে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা উচিত
এটা কথা জনাব বিচাৰিছো যে নিৰ্বাচন চলি থকাৰ সময়ত নিৰ্বাচনৰ বিধি উলংঘা কৰি বিজেপি চৰকাৰে মহিলাসকলক ঘৰে ঘৰে গৈ তেওঁলোকক বাধ্য কৰোৱা হৈছে, প্ৰলোভিত কৰোৱা হৈছে যে তেওঁলোকক অহা মাহত অৰুণোদয় পইচা দিয়া হ'ব, লাখপতি বাইদেউৰ পইচা দিয়া হ'ব। চৰকাৰী আঁচনি যি চৰকাৰেই নহওক, আজি বিজেপি চৰকাৰ আছে আঁচনি চলি থাকিব, আকৌ কাইলৈ বেলেগ চৰকাৰ আহিলে আঁচনি চলি থাকিব। কিন্তু মহিলাসকলক ঘৰে ঘৰে তেওঁলোকৰ পৰা ডাটা লোৱা হৈছে, তাত আমাৰ ক'বলগীয়া কথা একো নাই। কিন্তু তেওঁলোকক ভয় আৰু ভীতিগ্ৰস্ত কৰোৱা হৈছে যে বিজেপিক যদি ভোট দিয়া নহয় আঁচনি কাটি দিয়া হ'ব। আৰু মহিলাসকলে আমাক গাঁৱত কৈছে, বাইদেউ আমি যদি ভোটটো বিজেপিক নিদিওঁ আমাৰ বোলে আঁচনিবিলাক কাটি দিব। মই সংবাদ মাধ্যমৰ জৰিয়তে মহিলা সমাজক বুজাব বিচাৰিছোঁ, ভোট কাক দিব গোপনীয়তা ৰক্ষা কৰা হয়, আপোনালোকে ভোট ক'ত দিব এই কথাটো কেতিয়াও গম পোৱা নাযায়। গতিকে আপোনালোকক যিটো ভয় আৰু ভীতিগ্ৰস্ত কৰি ভয় খোৱা বিজেপি চৰকাৰে মহিলাসকলক যিটো এইটো প্ৰলোভনৰ ৰাজনীতিৰ এখন জালত আবদ্ধ কৰিছে, তাৰ ঊৰ্ধত মহিলা সমাজক মই ৰাজনৈতিকভাৱে সিদ্ধান্ত ল'বলৈ কাৰণে আহ্বান জনাইছোঁ। কাইলৈ কৰিমগঞ্জ লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। কৰিমগঞ্জ সমষ্টিত মুঠ 24 প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। মুঠ 14,12,239 ভোটাৰে প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব। সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লা, কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰী আৰু AIDFৰ প্ৰাৰ্থী শ্বাহাবুল ইছলাম চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে। সমষ্টিটোত মুঠ 1,660 ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত 94 স্পৰ্শকাতৰ ভোটকেন্দ্ৰ আছে। এই ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ ভিতৰত 11 মডেল ভোটগ্ৰহণ কেন্দ্ৰত মহিলাসকলে ভোটগ্ৰহণ কৰিব। 7 জন আৰু 81 ছেক্টৰ আছে। কৰিমগঞ্জ জিলা প্ৰশাসনে নিৰ্বাচন সুচাৰুৰূপে চলাৰ বাবে কঠোৰ নিৰাপত্তাৰ ব্যৱস্থা কৰে। ইতিমধ্যে নিৰ্বাচনৰ বাবে ভাৰত বাংলাদেশৰ আন্তঃৰাষ্ট্ৰীয় সীমান্ত চিল কৰা হৈছে। BSFএও সীমান্তৰ ওপৰত ৰাখিছে তীক্ষ্ণ দৃষ্টি। কৰিমগঞ্জৰ পৰা আমাৰ সাংবাদিক গৌৰীশ নন্দীৰ প্ৰতিবেদন আগবঢ়াইছো। অহাকালি করিমগঞ্জত অনুষ্ঠিত হব দ্বিতীয় পর্যায়ের নির্বাচন। আর দ্বিতীয় পর্যায়ের নির্বাচন লো করিমগঞ্জ জেলা প্রশাসনের ইয়াতে দেখা গেছে যথেষ্ট তৎপরতা। আর যে বুথ কর্মী সকল আছে করিমগঞ্জত, মুঠ করিমগঞ্জ লোকসভা সমষ্টি যদি ধরা যায়, করিমগঞ্জ লোকসভা সমষ্টিত মুঠ 1660 পলিং স্টেশন আছে। আর করিমগঞ্জ জেলার পর এইখানে ঠাইপরা যে করিমগঞ্জ প্রশাসনে যিনি ব্যবস্থা করেছে ইয়াতে কিন্তু মুঠ 1058 পলিং স্টেশনের কারণে বুথ কর্মী রওনা দিয়ে আছে। আর হাইলাকান্দি করে বাকিখিন রওনা দিব। ইয়ার বাবে যে বুথ কর্মী সকল নিজ নিজ গন্তব্যস্থলী যার বাবে ইয়াতে দেখা গৈছে যে সকলে ভিড় পাতিছে। আর যে কত ডিউটি পড়েছে ইয়াক ডিকোডিং করে আছে, ডিকোডিং করে আসল যকৃত ঠাইত তাত যাব। করিমগঞ্জত ভোটার্স আছে, ভোটার্স কব গেলে যে 14,12,239 ভোটার আছে, যার মাজত পুরুষ ভোটার হয়েছে 7,23,202, আর মহিলা হয়েছে 6,89,025, আর তৃতীয় লিঙ্গর ভোটার আছে 12। গতি যে এই সকল যে ভোটগ্রহণ কেন্দ্র আছে, এই ভোটগ্রহণ কেন্দ্র করিমগঞ্জত কব লাগিব যে প্রায় 1500 গাড়ি বাহন ব্যবস্থা করা হয়েছে। আর ইয়ার মাজত কিন্তু প্রায় 11টা আছে নাওরে যাব লাগিব, কিছু দূরনিয়া ঠাই আছে যিখিনি ঠাইত গাড়ি যাব নোৱাৰে এইখিনি ঠাইত কিন্তু নাওরে যাব। আমি এগারী বুথ কর্মীর সহ কথা পাতিম, সাজু হয়েছে ইয়াতে দেখা গৈছে যে সামগ্রী আসলতে যার বাবে বাট চাই আছে কোনখিন ঠাইত ডিউটি পড়েছে কি পড়েছে, আমি সকল সবিশেষ আমি জনার চেষ্টা করি। আপনি আপনি আসলতে কত যাব, কোন ডিউটি পড়েছে আপনার? আমার তো আপনার টিলাচামেলা সেন্টার, পোলিং স্টেশন নম্বর 238, বিধানসভা সমষ্টি দিছে এটা আপনার রামকৃষ্ণনগর। আপনি কেইটা টিলাল পেস্ট ইয়ার পূর্বে কেইটা এনেকে বুটর ডিউটিত পড়িছিলে? দিছি বহু ডিউটি, দিছি 5-6টা ডিউটি হব। আগর পর এতিয়া দিন হলনি হল, বহুকিনি সরকারে ভাল ব্যবস্থা করেছে বুট দেওয়ার কারণে, এতিয়া কেনে ব্যবস্থা ভাল হল? বহরৰ কারণে এতিয়া মাঠে একটু জল পানি একটু বেয়া হয়েছে, এনেকা ঠিকই আছে। বুটিং সেন্টারত গলে আগে যে অসুবিধা আছিল এটা কিন্তু এনেদরে অসুবিধা নাই, সকল সুবিধা সরকারে করে লইছে। স্কুল এখন স্কুল তো সব আপনার কারেন্ট, ইলেকট্রিসিটি, জল, ডেস্ক বেঞ্চ সবই থাকা, যেখানে যে এখানে তো আশা করি ভালো হইবার কথা, যাই দেখি কি হয়।
আসলে এটা সরকারি ডিউটি আর এটা এয়া কিন্তু এটা মহান ডিউটি বলি কব লাগিব যার ভাবে কিন্তু সকল যে ভোটার সকলেও আগবাড়ি আহে ভোট দিবল আর যেহেতু যে ভোট কর্মী সকল এটা গুরুত্বপূর্ণ দায়িত্ব এই গুরুত্বপূর্ণ দায়িত্ব যে যাতে প্রতিপালন করব পারে ইয়ার কিন্তু সকল ভোট কর্মী সচেতনতাকে আর অতি গুরুত্বরে দায়িত্ব পালন করে থাকে গতি সকলেই বিচারে প্রশাসনের পর আরম্ভ করে সকলেই বিচারে যাতে নির্বিঘ্নে অতি সুকলমে যাতে ভোট গ্রহণ পর্ব সম্পন্ন হয় এই বিচারি থাকে।